উদ্যোগ খণ্ডৰ ব্যৰ্থতা উদঙালে কেন্দ্ৰৰ বিষয়াই উভতি গল উত্তৰ পূৰ্বাঞ্চললৈ আবণ্টিত 200 কোটি টকা। অসন্তুষ্ট ডোনাৰ মন্ত্ৰণালয়, চলিত বৰ্ষত এম এছ এমিৰ ক্ষেত্ৰত ধাৰ্য 1000 কোটি টকা। ৰাজ্যৰ উদ্যোগ খণ্ডৰ বিকাশৰ বাবে চৰকাৰে বিভিন্ন পদক্ষেপ আৰু আঁচনি গ্ৰহণ কৰাৰ সময়তেই পোহৰলৈ আহিছে আন এক বয়া লগা ছবি। ৰাজ্যৰ লগতে উত্তৰ পূৰ্বাঞ্চলৰ হাজাৰ হাজাৰ যুৱক যুৱতীৰ বাট মুকলি কৰাৰ বাবে কেন্দ্ৰীয় চৰকাৰে বিগত বৰ্ষত ক্ষুদ্ৰ, লঘু আৰু মজলীয়া উদ্যোগৰ বাবে প্ৰদান কৰিছিল 200 কোটি টকা। কিন্তু টকাৰ সৎ ব্যৱহাৰ কৰিব নোৱাৰাৰ বাবে উত্তৰ পূৰ্বাঞ্চলৰ পৰা উভতি যাবলগীয়া হ'ল 200 কোটি টকা, যাক লৈ অসন্তুষ্ট হৈ পৰিছে ডোনাৰ মন্ত্ৰণালয়। সংবাদমেলযোগে এই ভয়াৱহ তথ্য উদঙালে কেন্দ্ৰীয় চৰকাৰৰ এম এছ এমিৰ মন্ত্ৰণালয়ৰ সঞ্চালক এম শ্ৰীনিভাসলুৱে পিছলা চাল জ পুৰা কাম নাহি হোৱা চে 200 কৰোৰ তক জ হাপচ গা হানে ৱাপচ গা মানে মানে ৱাপচ নাই যায়গা কবি ভি চাহিয়ে তো ৰিপ্লেচ কৰ সকতা হে। সজাগতাৰ অভাৱৰ বাবে তৃণমূল পৰ্যায়ত এম এছ এমিৰ আঁচনিসমূহ এতিয়ালৈ স্পৰ্শ কৰিব নোৱাৰাৰ বাবে উত্তৰ পূৰ্বাঞ্চলৰ বাবে আৱণ্টিত ধন উভতাই পঠিয়াবলগীয়া হৈছে কেন্দ্ৰলৈ। কিন্তু ধন উভতি গলেও এইবাৰ কেন্দ্ৰীয় চৰকাৰে উত্তৰ পূৰ্বাঞ্চলৰ যুৱক যুৱতীৰ বিকাশৰ বাবে আৱণ্টন কৰিছে 1000 কোটি টকা। অৰ্থাৎ পূৰ্বৰ বিগত বৰ্ষত গৈ এইবাৰৰ বাজেটৰ পৰিমাণ ধাৰ্য কৰা হৈছে দুগুণলৈ, যাৰ ফলস্বৰূপে এতিয়াৰে পৰা কাম আৰম্ভ কৰিছে এম এছ এমিয়ে। চাল জ পইচা কে সাথ মিলাকে আমাৰা ডিপাৰ্টমেণ্ট আৰু ষ্টেট গভৰ্ণমেণ্ট কে সাথ মিলকে 1000 কৰোৰ জ খৰ্চা কৰণে কে প্ৰয়াস কৰেংগে, জিসমে অলৰেডি হমকো 80 কৰোৰ জ ইণ্ডাষ্ট্ৰিয়েল এষ্টেট প্ৰমোশন কে লিয়ে হমনে অলৰেডি ৰেকমেণ্ডেশ্যন দিয়া হে। আৰু ভাৰত চৰকাৰে জ আইডেণ্টিফাই কিয়া হে ও এস্পিৰেশ্যন ডিষ্ট্ৰিক্টছ মে ও জিলা মে ভি হম ইয়ে পইচা পুৰা খৰ্চা কৰণে কে প্ৰয়াস কৰেংগে। সংবাদমেলত এম শ্ৰীনিভাসলুৱে কয় যে অসম তথা উত্তৰ পূৰ্বাঞ্চলত উদ্যোগ ক্ষেত্ৰখনত আছে প্ৰচুৰ সম্ভাৱনা, যাৰ বাবে কেন্দ্ৰীয় চৰকাৰখনে পূৰ্বৰে পৰা উন্নয়নৰ বাবে প্ৰয়োগ কৰি আহিছে হেঁচা। ভাৰত চৰকাৰে হৰ চাল জ হৰ মন্ত্ৰালয় বাজেট দিয়ে হে উমে 10% জ নৰ্থ ইষ্ট কে হোৱা পূৰ্বোত্তৰ ৰাজ্য কে খৰ্চা কৰ পাৰ। চলিত বৰ্ষত কেন্দ্ৰীয় চৰকাৰে আৱণ্টন দিয়া 1000 কোটি টকাৰ উচিত ব্যৱহাৰ কৰিব পাৰিবনে এম এছ এমিয়ে, নে বিগত বৰ্ষৰ নিচিনাকৈ এইবাৰো উভতি যাব আৱণ্টিত ধন? কেমেৰা পাৰ্চন উজ্জ্বল দেউৰীৰ সহযোগত হীৰকজ্যোতি মালাকৰ, নিউজ 18, অসম নৰ্থ ইষ্ট।